মৰাণত পোৱা প্ৰবল শিলাবৃষ্টি বহু লোকৰ বাসগৃহ ক্ষতিসাধন। আজি পুৱা এজাক প্ৰবল শিলাবৃষ্টিয়ে মৰাণৰ বিভিন্ন অঞ্চলত কম বেছি পৰিমাণে ক্ষতিসাধন কৰে। চৰাইদেউ জিলাৰ মাহমৰা ৰাজচক্ৰ বিভিন্ন অঞ্চলত হোৱা এই শিলাবৃষ্টিত বহু পৰিয়ালৰ বাসগৃহৰ ক্ষতিসাধন হয়। ঠায়ে ঠায়ে শিলাবৃষ্টিৰ ফলত বহু বাসগৃহৰ টিন পৰ্যন্ত ফুটা হয়। মাহমৰাৰ মৰাণ নগৰৰ দাঁতিকাষৰীয়া অঞ্চলৰ লগতে জ্যোতিপুৰ, খুমটাই, চকলীয়া আদি অঞ্চলত ক্ষতি হোৱাৰ বাতৰি পোৱা গৈছে। নমস্কাৰ, মই শ্ৰী ক্ষীৰোদমণি বৰা, এই কিশৰাই তিনিআলি নামঘৰৰ মই নামঘৰীয়া হিচাপে আজি পুৱা বেলাতে যি ধুমুহা আহিলে, এই ধুমুহাই নামঘৰ যথেষ্ট ক্ষতি কৰিছে। বিশেষকৈ টিংখিনি সম্পূৰ্ণৰূপে ফুটাইছে আৰু আমাৰ যি ৰানিং ৱাটাৰ যি পাইপবোৰ এইবোৰ ফুটাইছে। সেইবাবে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে আমি এটি আৰ্থিক অনুদান পাব লাগে। এই ক্ষেত্ৰত আমি পঞ্চায়ত বা গাঁওবুঢ়া মণ্ডল এই সকলোৰ জৰিয়তে আমি এটা মেছেজ চৰকাৰলৈ পঠাইছোঁ, আমি অতি সোনকালে পুনৰ এই নামঘৰ মেৰামতিৰ কাৰণে যাতে এটি আৰ্থিক সাহাৰ্য লাভ কৰোঁ। বিশেষকৈ অসম চৰকাৰে, বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই চৰকাৰ নেতৃত্বত নামঘৰসমূহে অসম দৰ্শনৰ অধীনত যি 2,50,000 টকা পাইছিল, সেই 2,50,000 টকাৰ পৰাও আমাৰ এই নামঘৰ বঞ্চিত হৈছে। সেইবাবে আমি এইটো টানেই অনুৰোধ জনাইছোঁ যাতে এই প্ৰাকৃতিক দুৰ্যোগত আমি আমাৰ যি ক্ষতি, এই ক্ষতিপূৰণৰ বাবে চৰকাৰৰ পৰা পাব লগা আটাইকেইটা যাতে আমি অনুদান অতি সোনকালে পাব পাৰোঁ, এই ক্ষেত্ৰত আমাৰ এইটো পৰপতে আমি অনুৰোধ জনাইছোঁ। আজি পুৱাৰ প্ৰায় 8টা বজাৰ আগত এই শিলাবৃষ্টি হোৱাত আমাৰ অনেক ক্ষতি হৈছে। টিং আৰু চকী আদি কৰি মানে শিলে ফুটুৱাইছে আৰু থাকিবলৈ ঠাই নাইকিয়া হৈছে, বিচনা পত্ৰ তিতিছে আৰু মোক কম কি দুখৰ বিষয়ে ইমানেই আৰু আগতো এবাৰ হৈছে। আজি শিলাবৃষ্টিত আমাৰ বহুতো ক্ষয় ক্ষতি হৈছে। টিঙৰ উপৰিও আপোনাৰ প্লাষ্টিকৰ চকীলৈকে ভাঙিছে আৰু গাঁওবুঢ়াক অৱগত কৰাত গাঁওবুঢ়াই কোনো গুৰুত্ব নিদিয়ে। মই গৈ কি কৰিম বুলি কয় আৰু আমাৰ থাকিবলৈ ঠাই নাইকিয়া হৈছে। পালনাৰ পৰা আদি কৰি সকলো কাপোৰ কানি চুটি আহে, গোটেই ঘৰৰ টিং শেষ, পাকঘৰৰ পৰা আদি কৰি কোনো বাকী নাই আৰু। আজি পুৱা 8:30-9টামান বজাত শিল, ডাঙৰ ডাঙৰ শিল বৰষুণ মানে পৰিলে। ঘৰৰ প্ৰত্যেকটো ৰুমতেই মানে বাকী নাই, মানে ফুটা হৈ গ'ল। গোটেই ঘৰৰ কাপোৰ কানি, আচবাব সব বস্তু তিতিলে, মানে এটা থাকিবলৈ মানে একদম অসুবিধা হৈ গৈছে এটা তলত মানে। এই আজি যি প্ৰাকৃতিক দুৰ্যোগ পুৱা অহা শিলাবৃষ্টিয়ে আমাৰ গোটেই কিশৰাই কিৰণনগৰ অঞ্চলত বিস্তৰ ক্ষতি কৰিলে আৰু এই বিস্তৰ ক্ষতি আমাৰ প্ৰশাসনৰ পৰা আমি যাতে যিসকল ক্ষতিগ্ৰস্ত লোক আছে তেওঁলোকক যেন সহায় সহযোগ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ।